हो गया सजाक বন্ধুসকল এইটো হল ওয়্যাৰলেছ মাইক বন্ধুসকল এয়া চাওক তো বন্ধুসকল আপোনালোকে এতিয়া যেটো শুনি আছে মোৰ ভয়েস কোৱালিটিটো যেটো শুনি আছে আপোনালোকে এইটো হল এতিয়া ডাইৰেক্ট মোবাইলত লাগি আছে আৰু বন্ধুসকল এতিয়া সাউন্ড কোৱালিটি কেনেকুৱা আহিছে নিশ্চয় কমেন্ট কৰি জনাব এয়া হল মোৰ মানে বয়া ওয়্যাৰলেছ মাইকৰ সাউন্ড বন্ধুসকল তো বন্ধুসকল মই আপোনালোকক যেটো স্ক্ৰিনৰ দেখাই আছো ন এইটো এতিয়া আপোনালোকে এইটো দেখি আছে ন এইটো স্ক্ৰিনত যেটো দেখি আছে আপোনালোকে এইটো সাইডত এই স্ক্ৰিনত থকাটো হল আপোনালোকৰ মানে বেছ এইটো কি কম আৰু বয়া ওয়্যাৰলেছ মাইকটো পুৰা বঢ়িয়া মানে বন্ধুসকল আপোনালোকে ললে ল'ব পাৰে কিন্তু এই কেমেৰা ষ্টেণ্ডটো তাৰ মানে কেমেৰা ষ্টেণ্ডটো মই মোবাইলত লগাই দিছো তাৰ মানে এই কেমেৰা ষ্টেণ্ডটো মই আনিছিলো মাত্ৰ আনি পেলাই 350 আছিলে 348 টকা লৈছিলে বন্ধুসকল কিন্তু একদম ঘাটিয়া আৰু এই ওয়্যাৰলেছ মাইকটো 750 টকা ল'ব আপোনালোকে ল'ব পাৰে কোৱালিটি বঢ়িয়া গৈছে ন পুৰা সাউন্ড কোৱালিটি গমগমাই গৈছে চাগে তো বঢ়িয়া কিন্তু ষ্টেণ্ডটো নানিব এতিয়া ষ্টেণ্ডটো ইয়াতে লাগি আছে মই আপোনাক দেখাই আছো ষ্টেণ্ডটো কি অৱস্থা হ'ল মোৰ তো মই মানে এই কেমেৰা ষ্টেণ্ডটো আনি বিৰাটকৈ ঠক খালো মানে বন্ধুসকল এয়া চাওক কি লগাই থৈ দিছো মই এই ৰছিয়ে লগাই থৈ দিছো ইয়াত একদম কাম নাই বন্ধুসকল এইটো আপোনালোকে পুৰা একদম কাম নাই আপোনালোকে যদি কেমেৰা ব্লগ বনালো যিকোনো বনালো এই ষ্টেণ্ডটো নানিব আৰু বন্ধুসকল আপোনালোকে এটা কথা কৈ দিছো আপোনালোকৰ কি চুলিবিলাক হৰি যায় নেকি যদি আপোনালোকৰ চুলিবিলাক হৰে তেনেহলে মই আপোনালোকক পুৰা মানে বেষ্ট মানে এটা আচৰিত কথা কৈ দিছো আপোনালোকক যদিহে মোৰ লখিয়া চুলি মানে চাওক মোৰ চুলি চাওক মই প্ৰথমতে বন্ধুসকল ময়ো নাজানিছিলো যে চুলিটো কেনেকুৱা ৰখাম মানে যিমানে ফুৰি আছো আৰু ইমানে চুলিটো হৰি যায় পুৰা হৰি যায় মানে হৰি গৈ থাকে তো মই ভাবিছিলো মানে সদায় পুৰা দিনত 3-4 বাৰ মানে সাবুন লগাই যিমানে সাবুন লগাও সিমানে চুলিবিলাক হৰিয়ে যায় মানে লাহে অকমান চুলি পাতলো হৈ গ'ল এইটো ভুলতে তো আপোনালোকে যদি এইটো ভুল কৰি আছে কেতিয়াও নকৰিব আপোনালোকে বন্ধুসকল আপোনালোকে মাত্ৰ দিনত নহয় সপ্তাহত এবাৰ বা দুবাৰ তাতকৈ বেছিকৈ চুলিত সাবুন নলগাব বন্ধুসকল ইয়াৰো কাৰণ আছে বন্ধুসকল কাৰণ যদি আমি সাবুনটো লগাই থাকো ন লগাই থাকিলে মানে মূৰত যেটো আমাৰ তেল নিজৰ মানে প্ৰাকৃতিকভাৱে যেটো তেল ওলাই যায় চুলি গুৰিৰ পৰা সেই গুৰিত যদি তেলটো আমি সদায় মানে সাবুন দি ধুই হেকে কৰি দিও তেনেহলে ক'ত তেলটো মানে চুলিটো হাৰে নাপায় বন্ধুসকল এইটো কাৰণে চুলিবিলাক হৰি যায় কিছুমানে ভাবে মানে দে নপঢ়িলে একো নাই আমাৰ জীৱন বেকাৰ বুলি ভাবে ন বন্ধুসকল নপঢ়িলে আমাৰ জীৱন বেকাৰ আমি এনে আৰু একো নাই আমাৰ এনেকুৱা ভাবিছে বন্ধুসকল তো এয়া একোই নহয় বন্ধুসকল তো বন্ধুসকল আপোনালোকে যদি আজিলৈকে যেনিবা আপোনালোকে সকলোৱে মানে একেটা তেলত নাথাকে বন্ধুসকল কিছুমানে পঢ়াত থাকে কিছুমানে খেলত থাকে কিছুমান গানত থাকে কিছুমান নাচাত থাকে মানে ভাগে কিছুমানে আকৌ বিজনেছত থাকে তো বন্ধুসকল আপোনালোকৰো কিছুমান টেলেণ্ট থাকিব পাৰে ভিতৰত আপোনালোকে এতিয়ালৈকে গম পোৱা নাই আপোনাৰ কি টেলেণ্ট আছে তো আপোনালোকে টেলেণ্টটো মানে বিচাৰক প্ৰথমতে তাৰ পিছত লাগি যাওক আৰু মই এইটো টেলেণ্টটোত মই আগবাঢ়ি যাম যদি মঞ্জিলটো সঁচা থাকে তেনেহলে এদিন উন্নতি হ'বই তো লগতে আপোনালোকক মই এটা কথা কৈ দিছো যে এতিয়া আমাৰ হিন্দী সিঙ্গাৰ নেহা কক্কৰ তেও মানে বেছি পঢ়াই নাছিল বন্ধুসকল মাত্ৰ পঢ়িছিলে হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰ পঢ়িছিলে বন্ধুসকল ফাৰ্ষ্ট ইয়াৰ পঢ়ি পিনে তেও বাটে দিলে নালাগে পঢ়া বুলি তেও গানত লাগি গ'ল আৰু পুৰা তেওঁলোক দুখীয়া আছিলে পুৰা মানে দেউতাকে মানে ইফালে যিটো কাম পাইছিলে হেতুকে কৰিছিলে আৰু তাৰ বাইদেউ সোনু কক্কৰ তেও মানে কীৰ্তন গাই ফুৰিছিলে দিনত তো 150 টকা নে কিমান টকাকে পাইছিলে তেনেকৈ চলি তেওঁলোকে এতিয়া বৰ্তমান কিমান উন্নতি হৈছে আৰু বন্ধুসকল আপোনালোকে এতিয়া ভাবি আছে চাগে এই ল'ৰাটো এতিয়া সন্ধিয়া কি পাগলৰ লেখা ভগি আছে কাৰণ তো কাৰণ বন্ধুসকল মই মাজে আজি কাম গৈছিলো হাজিৰা কৰিবলৈ এটো কাৰণে দেৰি হ'ল আৰু এতিয়া সন্ধিয়া হৈ গ'ল এতিয়া মোৰ আৰু কাম আছে এতিয়া যাব লাগিব গৰু আনিবলৈ আপোনালোকৰো গৰু আছে চাগে ন কিছুমানে গৈ আছে চাগে যদি কোনোবা ৰাতিপুৱা চাই আছে তেনেহলে গুড মৰ্নিং আৰু যদি কোনোবাই সন্ধিয়া চাই আছে তেনেহলে গুড ইভিনিং আৰু যদি ৰাতি চাই আছে গুড নাইট তো বন্ধুসকল ভিডিঅ'টো কেনেকুৱা লাগিলে যদি আপোনালোকৰ মনত অকণমান হ'লেও এণ্টাৰটেইনমেণ্ট বুলি কিবা এটা লাগিলে যেনেবা জোচ বোলা বস্তু এটা কিবা এটা লাগিলে জীৱনত মানে কিবা এটা পাওক বা নাপাওক পঢ়া চহা থাকক বা নাথাকক বন্ধুসকল কেতিয়াও হাৰ নামানিবা ময়ো হাৰ নামানো পালেও পাব নাপালেও নাই এনেও নাই চেনেও নাই নকৰিলে এনেও নাপায় কিন্তু কৰি যাম যদিহে পাম নাপালে নাপায় তো বাই টাটা বন্ধুসকল